हेलो बंधुरा এই ভিডিওটোত মই তোমালোকক আসামৰ যিটো ম্যাপ আছে এইটো দেখুৱাম আৰু আসামৰ ক'ত কি আছে A to Z সকলো দেখুৱাম আৰু এই ভিডিওটোৰ জৰিয়তে আপুনি আসামৰ বিষয়ে সকলো জানিব পাৰিব। তো ভিডিওটো ষ্টাৰ্ট কৰা হওক। তো প্রথমতে ভিডিওটো বাওফালৰ পৰা স্টার্ট করো। বাওফালৰ প্রথমে এইফালে আছে পশ্চিমবঙ্গ। তো পশ্চিমবঙ্গ তো আসামৰ পৰা স্টার্ট করো। প্রথমে দিয়ে আছে হাটশিঙ্গিমারি তারপরে দক্ষিণ শালমারা মানকাচর। তো তোমালোকে দেখিব পাবা যে যিখিনি সেউজীয়া কালার আছে এইখিনি হয় দক্ষিণ শালমারা মানকাচর এন্ড হাটশিঙ্গিমারি। তার ওপৰত দিয়া আছে ধুবুৰী यानी ধুবুৰী ডিস্ট্রিক্ট। তো ধুবুৰী ডিস্ট্রিক্টৰ যিখিনি কালার আছে এইটো হয় ধুবুৰী ডিস্ট্রিক্টৰ এৰিয়া। তাৰ পিছত দিয়া আছে ওপৰফালে ধুবুৰী ডিস্ট্রিক্টৰ ওপৰফালে দিয়া আছে কোকৰাঝাৰ যিখিনি কালাৰ দিয়া আছে এইখিনি কালাৰত কি হয় ওইখিনি কালাৰ কোকৰাঝাৰৰ হয়। তাৰ পিছত দিয়া আছে চিৰাং আৰু চিৰাং কাজলগাঁও এটা ডিস্ট্রিক্টতে হয়, গতিকে চিৰাঙৰ এইখিনি হয়। তাৰ পিছত দিয়া আছে বঙাইগাঁও চিৰাঙৰ তলত দিয়া আছে বঙাইগাঁৱৰ তলত দিয়া আছে গোৱালপাৰা यानी গোৱালপাৰা ডিস্ট্রিক্টৰ এক তলৰ ফালে হয়। তার পিছত ওপৰফালে গোৱালপাৰাৰ এইফালত দিয়া আছে বৰপেটা यानी বৰপেটা ডিস্ট্রিক্ট হয় মিডিলৰ খিনি। তাৰ বৰপেটাৰ ওপৰত দিয়া আছে বাক্সা यानी পলাশপুৰ, এইখিনি বাক্সাৰ এৰিয়া হয়। তাৰ পিছত বাক্সাৰ তলফালে দিয়া আছে নলবাৰীৰ এৰিয়া মিডিলৰ খিনি হয়। তাৰ পিছত দিয়া আছে আমিনগাঁও यानी কামৰূপ। তাৰ পিছত কামৰূপৰ ৰাইট ফালে দিয়া আছে দিছপুৰৰ ওপৰফালে দিয়া আছে কামৰূপ মেট্ৰপলিটামৰ ওপৰফালে দিয়া আছে কি দিয়া আছে মঙ্গলদৈ আৰু কি উত্তীৰ্ণ এণ্ড মঙ্গলদৈৰ ওপৰফালে দিয়া আছে ওদালগুৰি ওই সেউজীয়া কালাৰখিনি হয়। ওদালগুৰি ৰাইট ফালে দিয়া আছে শোণিতপুৰ তেজপুৰ আৰু তেজপুৰৰ তলফালে দিয়া আছে নগাঁও, মিডিলৰ খিনি হয় নগাঁৱৰ তলফালে দিয়া আছে পশ্চিম কাৰ্বি আলং। তাৰ পিছত দিয়া আছে পশ্চিম কাৰ্বি আলং আৰু পশ্চিম কাৰ্বি আলঙৰ ৰাইট ফালে দিয়া আছে হোজাই। এই মিডিলৰ খিনি কি হয় হোজাই হয়। তারপরে হোজাইৰ তলফালে দিয়া আছে ডিমা হাছাও হাংলাং। তো ডিমা হাছাও দিয়া আছে। ডিমা হাছাওৰ তলফালে দিয়া আছে এলুবিয়াম তাৰ তলফালে দিয়া আছে হাইলাকান্দি। এলুবিয়াম একদম লাষ্ট ফালে দিয়া আছে হাইলাকান্দি আৰু হাইলাকান্দিৰ লেফট ফালে দিয়া আছে কৰিমগঞ্জ। তাৰ পিছত ওপৰ ফালে দিয়া আছে বিশ্বনাথ চাৰিআলি আৰু বিশ্বনাথ চাৰিআলি একদম ওপৰৰ খিনি হয়। বিশ্বনাথ চাৰিআলিৰ তলফালে যিখিনি সেউজীয়া কালাৰ আছে এইখিনি হয় পূব কাৰ্বি আলং ডিফু আৰু পূব কাৰ্বি আলং ডিফুৰ ৰাইট ফালে যিখিনি দিয়া আছে এইখিনি গোলাঘাট হয়। অৰ্থাৎ ব্লু কালার যিখিনি আছে এইখিনি কি হয় গোলাঘাট জিলা হয়। গোলাঘাট জিলাৰ ৰাইট ফালে যিখিনি দিয়া আছে যোৰহাট হয় তলফালে। যোৰহাটৰ উপৰফালে যিখিনি দিয়া আছে লখিমপুৰ। তাৰ পিছত লখিমপুৰৰ ৰাইট ফালে আছে ধেমাজি আৰু ধেমাজিৰ তলফালে আছে শিৱসাগৰ यानी হালধীয়া কালাৰ যিখিনি হয় তলফালে এইখিনি কি হয় শিৱসাগৰ হয়। শিৱসাগৰৰ ৰাইট ফালে আছে চৰাইদেউ यानी সোণালী। চৰাইদেউ ওই সৰুখিনি হয় চৰাইদেউৰ ওপৰফালে আছে ডিব্ৰুগড়ৰ ওপৰফালে ধেমাজি আছে আৰু ডিব্ৰুগড় আৰু ধেমাজিৰ ৰাইট ফালে একদম ফাৰ্ষ্টত আছে কি তিনিচুকীয়া জিলা। তো এইটো আসামৰ ক'ত কি আছে সকলোখিনি ইয়াত দিয়া আছে আৰু আসামৰ এইটো সকলোকেইটা আসামৰ জিলা হয় আৰু এইটো আসামৰ ভিতৰত হয়। তো আসামৰ বাহিৰত দেখিলে দেখা পাবা যে এইফালে আছে কি ধুবুৰী কোকৰাঝাৰ আৰু দক্ষিণ শালমাৰা লেফট ফালে একদম লাষ্টত এইফালে দিয়া আছে পশ্চিমবংগ यानी ওয়েস্ট বেংগল হয় এইফালে ধুবুৰীৰ এইফালে ওয়েস্ট বেংগল। তাৰ পিছত কোকৰাঝাৰ আৰু ওদালগুৰি ওপৰফালে দেখিলে দেখা পাবা যে ভুটান দিয়া আছে यानी কোকৰাঝাৰ আৰু ওদালগুৰি ইয়াৰ ওপৰফালে কি আছে এইটো ভুটানৰ এৰিয়া হয়। তাৰ পিছত ওদালগুৰিৰ পৰা ষ্টাৰ্ট কৰি তিনিচুকীয়া এইখিনি কি হয় অৰুণাচল তিনিচুকীয়া সোণালী আৰু এইখিনি এৰিয়া কি হয় অৰুণাচল প্ৰদেশৰ এৰিয়া হয় একবাৰো ওপৰফালে। তাৰফালে তলফালে দিয়া আছে সোণালীৰ পৰা ষ্টাৰ্ট কৰি ডিমা হাছাও ইয়াৰ তলফালে একদম তলফালে দিয়া আছে নাগালেণ্ডৰ একেলগতে আছে ডিমা হাছাওৰ পৰা ষ্টাৰ্ট কৰি কৰিমগঞ্জৰ পৰা কি হয় মণিপুৰ হয়। তাৰ পিছত এইফালে লেফট ফালে আহিলে দেখিব পাবা যে দক্ষিণ শালমাৰা মানকাচৰ হাটশিঙ্গিমাৰীৰ পৰা ষ্টাৰ্ট কৰি এলুম্বিয়াম यानी কৰিমগঞ্জৰ ওপৰফালে ডিমা হাছাও পৰ্যন্ত এইখিনি কি হয় মেঘালয়ৰ এৰিয়া হয় আৰু মেঘালয়ৰ তলফালে কি দি আছে বাংলাদেশ। তো ভাবিছোঁ ভিডিওটো তোমালোকৰ ভাল লাগিছে আৰু এই ভিডিওটোৰ জৰিয়তে আসামৰ ক'ত কি জিলা আছে সকলো জানিব পাৰিবা। তো ভিডিওটো যদি অলপো ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।